নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকলৈ এটা ভাল খবৰ কঢ়িয়াই আনিছোঁ। নগাঁও জিলাত বিশেষকৈ 144টা গাঁও প্ৰধানৰ পদ খালী হৈছে। এই 144টা গাঁও প্ৰধান পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। যিসকলে আবেদন কৰিব তেখেতসকলৰ যোগ্যতা কি লাগিব, বয়স কিমান হ'ব লাগিব, তাৰ লগতে কোন তাৰিখৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব আৰু কেনেকৈ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া আপোনালোকে প্ৰথমতে চাই লওক নগাঁও জিলাৰ ক'ত গাঁও প্ৰধানৰ পদ খালী হৈছে। বিশেষকৈ নগাঁও জিলাৰ অন্তৰ্গত নগাঁও সদৰ, ঢিং, ৰহা, কলিয়াবৰ, ৰূপহী, চামগুৰি আৰু কামপুৰ ৰাজচক্ৰৰ অধীনত গাঁও প্ৰধানৰ পদ খালী হৈছে। এতিয়া এই চক্ৰবোৰৰ অধীনত যিসকল ব্যক্তি আছে তেখেতসকলেহে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া মৌজাৰ নাম চাওক। নিজ চহৰত আছে শিয়ালখোৱা, ডিমৰুগুৰি, তেলীয়া, পহুকটা, মাছ পাথৰি। গাঁৱৰ নাম মাৰি মৌজাৰ চাওক পুখুৰীপাৰ, ডিমৌ, চিলংৰি, ভকতগাঁও, নাৰমাৰি। এতিয়া এইখিনি আপোনালোকে চাই ল'ব। এই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, মানে ক'ত খালী আছে যিহেতু আপোনালোকে জানিব লাগিব। সেই গাঁওবিলাকত আপোনালোকৰ স্থায়ী ঘৰ আছে, তেতিয়াহ'লেহে যিহেতু আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে আপোনালোকে গাঁওবোৰৰ নাম চাই ল'ব। এইখিনি ইয়াত দিয়া আছে সম্পূৰ্ণ তথ্য। এইখিনি আপোনালোকে চাই ল'ব। চামগুৰিত আছে খালী, জুৰীয়া, চাইদৰীয়া, এইখিনি চাওক, খাটোৱাল, মৌজা। এই পদসমূহৰ বাবে আবেদন কৰিবৰ বাবে আপোনালোকৰ যোগ্যতা বা অৰ্হতা কি লাগিব চাওক। আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু নিযুক্তিৰ বাবে আবেদন কৰা গাঁৱৰ অথবা গাঁও প্ৰধান লাটৰ গাঁওসমূহৰ ভিতৰত স্থায়ী বাসিন্দা হ'ব লাগিব। আবেদনকাৰীৰ বয়স 1/5/2022 তাৰিখে 30 বছৰ কম হ'ব নোৱাৰিব আৰু 65 বছৰৰ তলত হ'ব লাগিব। লগতে হাইস্কুল শিক্ষান্ত পৰীক্ষা পাছ হ'ব লাগিব। গতিকে আপুনি যদি SSLC পাছ আৰু 30ৰ পৰা 65 বছৰৰ ভিতৰত, তেতিয়াহ'লে আপুনি গাঁও প্ৰধান পদৰ বাবে আবেদন কৰিব পাৰিব। আবেদনকাৰীৰ 2টাতকৈ অধিক জীৱিত সন্তান থাকিব নালাগিব। তাৰপিছতে আবেদনকাৰী শাৰীৰিকভাৱে সক্ষম আৰু সুস্থ মস্তিষ্কৰ অধিকাৰী হ'ব লাগিব। আবেদনকাৰী আৰ্থিকভাৱে দেউলীয়া আৰু কোনো চৰকাৰী ধনৰ দেনাদাৰ হ'ব নালাগিব। গাঁও প্ৰধান পৰিয়ালৰ প্ৰাৰ্থীক নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়া হ'ব। আবেদনকাৰীয়ে গাঁও প্ৰধান হিচাপে নিযুক্তি বিচৰা অঞ্চলত আবেদনকাৰীৰ নিজা নামত ভূমি বা স্থাবৰ সম্পত্তি থাকিব লাগিব। আবেদনকাৰী চৰকাৰী নীতি আৰু কাৰ্যসূচী ৰূপায়ণ কৰাত আৰু প্ৰাকৃতিক দুৰ্যোগৰ সময়ত স্বেচ্ছামূলকভাৱে সহযোগিতা আগবঢ়োৱা হ'ব লাগিব। আবেদনকাৰী উচ্চ মৰ্যাদা সম্পন্ন, দক্ষ আৰু সমাজৰ সন্মানীয় স্থিতিত থকা ব্যক্তি হ'ব লাগিব। গতিকে এইখিনি অৰ্হতা যদি আপোনাৰ আছে তেতিয়াহ'লে আপুনি এই পদৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া চাওক আপুনি কেনেকৈ আবেদন কৰিব। ইচ্ছুক আবেদনকাৰীয়ে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যনৰ মতে আবেদন কৰিব লাগিব আৰু প্ৰমাণপত্ৰসমূহ ফটোকপি আবেদন পত্ৰৰ লগত গাঁঠি দিব লাগিব। এতিয়া আপোনালোকে এই ষ্টেণ্ডাৰ্ড ফৰ্মখন ক'ত পাব, যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম তাৰ যিটো লিংক হয় সেই লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দিম। সেই লিংকত গৈ আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন প্ৰিণ্ট আউট কৰি উলিয়াই আনিব পাৰিব। কি নথিপত্ৰ দিব লাগিব সেইখিনিও চাই লওক। শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। বয়সৰ প্ৰমাণপত্ৰ দিব লাগিব। বয়সৰ প্ৰমাণপত্ৰ মানে বাৰ্থ চাৰ্টিফিকেট থাকিলে দিব, নহ'লে SSLC এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেটখন দিলেও হ'ব। নেক্সট আহিলে আবেদনকাৰীয়ে আবেদন কৰা গাঁৱৰ নাম আৰু গাঁও প্ৰধানৰ লাট নং উল্লেখ কৰিব লাগিব। নিজ নামত থকা মাটিৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। সামাজিক কামৰ অভিজ্ঞতাৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। গাঁও প্ৰধান পৰিয়ালৰ আবেদনকাৰীয়ে মৌজাদাৰৰ মতামতৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। বাকী যায় ঋণমুক্ত প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। আবেদনকাৰীয়ে নিজৰ 2 কপি ৰিচেণ্ট পাছপোৰ্ট ফটো দাখিল কৰিব লাগিব। আবেদনকাৰীয়ে 2টাতকৈ বেছি সন্তান নথকা শপতনামা দাখিল কৰিব লাগিব। ওপৰত উল্লেখ কৰা অৰ্হতাসমূহ বাধ্যতামূলক আৰু আবেদনকাৰীয়ে দাখিল কৰা প্ৰমাণপত্ৰসমূহ যদি ভুৱা বুলি প্ৰমাণিত হয় তেন্তে তেখেতসকলৰ প্ৰাৰ্থিত্ব নাকচ কৰা হ'ব। আবেদনকাৰীয়ে আবেদনসমূহ চাওক। ইংৰাজী 7/9/2022 তাৰিখৰ পৰা 21/9/2022 তাৰিখৰ চৰকাৰী সময় 5 বজাৰ ভিতৰত চক্ৰ বিষয়াৰ কাৰ্যালয়ত
আবেদন দাখিল কৰিব লাগিব। গতিকে এইখিনি গুৰুত্বপূৰ্ণ হয়, গতিকে আপোনালোকে এইখিনি ভালকৈ চাব। এতিয়া আপোনালোকে গম পাইছে যে চক্ৰ বিষয়া কাৰ্যালয়ত আপোনালোকে আপোনালোকৰ আবেদন পত্ৰ জমা দিব লাগিব 21 তাৰিখৰ ভিতৰত। কথাটো মন কৰিব, 21/9/2022 তাৰিখৰ ভিতৰত। গতিকে যিসকলে এই পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে আবেদন কৰক, যিহেতু যথেষ্টখিনি নথিপত্ৰ যোগাৰ কৰিব লাগিব। নথিপত্ৰসমূহ যোগাৰ কৰি আবেদন 21 তাৰিখৰ ভিতৰত কৰিলেহে আপোনাৰ আবেদন গ্ৰাহ্য কৰা হ'ব। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।